Sharma. करना चाहती grind, मैं भी बैठा मस्ती में खड़ी है behind, तो फिर आग लगी बस्ती में baby are you fine, sip करूं wine, कि तो इतनी hot है मैं cross करूं line, वो करना चाहती grind, मैं भी बैठा मस्ती में खड़ी है behind, तो फिर आग लगी बस्ती में baby are you fine, sip करूं wine, कि तो इतनी hot है मैं cross करूं line. Sharma. Now.
আমাৰ নেহেৰু যুৱ কেন্দ্ৰৰ তৰফৰ পৰা আৰু জিলা প্ৰশাসন আৰু জনতা হায়াৰ ছেকেণ্ডাৰী স্কুল খাৰুৱাবান্ধাৰ সহযোগত আজি তিনিটা প্ৰগ্ৰেম মেইনলি আয়োজন কৰা হৈছে। এটাটো ফিট ইণ্ডিয়া ফ্ৰীডম ৰাণ, যিটো জনতা হায়াৰ ছেকেণ্ডাৰী স্কুল প্লেগ্ৰাউণ্ডৰ পৰা চাৰ্কিট হাউচলৈকে কৰা হৈছে। নেহেৰু যুৱ কেন্দ্ৰৰ সকলোবিলাক পাৰ্টিচিপেণ্ট আছে আৰু বৰ্তমান আমি গান্ধী জয়ন্তী উপলক্ষে এটা হিংসাৰ প্লেজ এটা লৈছোঁ। আমি প্ৰতিজ্ঞা লৈছোঁ শিশুসকলে মহাবিদ্যালয়ৰে কাম কৰি যাম বুলি। আৰু এতিয়া আমাৰ আৰু এটা প্ৰগ্ৰাম আছে, সেইটো গান্ধী জয়ন্তী উপলক্ষে মহাত্মা গান্ধীৰ আদৰ্শৰ প্ৰতি আমি সন্মান প্ৰদৰ্শন কৰি আজি এটা স্বচ্ছ ভাৰত অভিযান, এটা স্বচ্ছতাৰ এটা আমি প্লাষ্টিকৰ আমি বৰ্জন কৰিবৰ কাৰণে এটা প্ৰগ্ৰাম আমি আয়োজন কৰিবলৈ ওলাইছোঁ। करना चाहती ग्राइंड, मैं भी बैठा मस्ती में, खड़ी है बिहाइंड, तो फिर आग लगी बस्ती में, बेबी आर यू फाइन, सिप करूं वाइन।